নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকেলৈ। 9635টা নিয়মীয়া শিক্ষক পদৰ ডকুমেণ্ট ভেৰিফিকেশ্যন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। আমি আপোনালোকৰ বাবে কেইটামান দৰকাৰী কথা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ ভিডিঅ'টোত। প্ৰথমতে আমি জানি লওঁ ভেৰিফিকেশ্যন কোনখন জিলাৰ বাবে কেতিয়া হ'ব। সেই বিষয়ে ইতিমধ্যে ডিৰেক্টৰেট অফ এলিমেণ্টেৰী এডুকেশ্যনে ডিষ্ট্ৰিক্ট ৱাইজ শ্বিডিউল প্ৰস্তুত কৰি উলিয়াইছে। চ' আমি ইয়াতে দেখা পাইছোঁ বৰপেটা আৰু বঙাইগাঁও জিলাৰ 3 মাৰ্চৰ পৰা, কাছাৰ আৰু দৰং জিলাৰ 2 মাৰ্চৰ পৰা, তাৰপিছত ধেমাজি, ধুবুৰী আৰু ডিব্ৰুগড় 3 মাৰ্চৰ পৰা, গোৱালপাৰা জিলা 2 মাৰ্চৰ পৰা, গোলাঘাট 4 মাৰ্চৰ পৰা, হাইলাকান্দি, যোৰহাট, কামৰূপ আৰু কামৰূপ মেট্ৰ 3 মাৰ্চৰ পৰা, কৰিমগঞ্জ জিলা 2 মাৰ্চৰ পৰা, লখিমপুৰ 3 মাৰ্চৰ পৰা, মৰিগাঁও 1 মাৰ্চ অৰ্থাৎ আজিৰে পৰা, নগাঁও 3 মাৰ্চ, নলবাৰী, শিৱসাগৰ, শোণিতপুৰ আৰু তিনিচুকীয়া 2 মাৰ্চৰ পৰা। আৰু তলৰ পিনে লিখিছে দ্য ডিটেইল শ্বিডিউল উইল বি পাব্লিছড চুন। চ' ইতিমধ্যে জিলাভিত্তিক তালিকাসমূহ আপলোড কৰা হৈছে, আমি আপোনালোকক জনাইছোঁ। যদি আপোনালোকে নিজৰ নামসমূহ চোৱা নাই, আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত থকা লিংকত ক্লিক কৰি চাই ল'ব। প্ৰায় আটাইবোৰ জিলাৰে লিষ্ট ইতিমধ্যে পাব্লিছ কৰা হৈছে, LP, UP সকলোবোৰ তালিকা। এতিয়া কথাটো হ'ল, আমি আপোনালোকৰ সৈতে অন্য এটা কথা এই ভিডিঅ'টোত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ যে কিমান সংখ্যকে এপ্লাই কৰিছে এই পদসমূহৰ বাবে। জিলাভিত্তিক ভেকেঞ্চি অনুসৰি এপ্লাই কৰা কেণ্ডিডেটৰ সংখ্যা কিমান। বন্ধু বান্ধৱীসকল, এইখন এখন চাৰ্ট আমি প্ৰস্তুত কৰি উলিয়াইছোঁ DEEৰ অফিচিয়েল নটিফিকেশ্যন এখনৰ আধাৰত। ইয়াতে প্ৰতিখন জিলাৰ ভেকেঞ্চিৰ বিপৰীতে এপ্লাই কৰা প্ৰাৰ্থীৰ সংখ্যা আপোনালোকে দেখা পাব। চ' প্ৰথমতে বৰপেটাৰ LP 294টা পদৰ বিপৰীতে এপ্লাই কৰিছে 554গৰাকী প্ৰাৰ্থীয়ে। একেদৰে বৰপেটাৰ UPৰ 267টা পদৰ বিপৰীতে এপ্লাই কৰিছে 1416গৰাকী প্ৰাৰ্থীয়ে। সৰ্বমুঠ প্ৰাৰ্থীৰ সংখ্যা 2370। বঙাইগাঁৱত 199টা LP পদৰ বিপৰীতে এপ্লাই কৰিছে 1191গৰাকী প্ৰাৰ্থীয়ে। বঙাইগাঁৱৰ 167টা UP পদৰ বিপৰীতে এপ্লাই কৰিছে 1139গৰাকী প্ৰাৰ্থীয়ে। কাছাৰৰ 658 LP পদৰ বিপৰীতে এপ্লাই কৰিছে 2849গৰাকী প্ৰাৰ্থীয়ে। কাছাৰৰ UPত 573টা পদৰ বিপৰীতে এপ্লাই কৰিছে 968গৰাকী প্ৰাৰ্থীয়ে। দৰঙৰ 86টা পদ আছিল LPত, এপ্লাই হৈছে 450গৰাকী প্ৰাৰ্থীৰ দ্বাৰা। UPৰ পদ আছিল 66, এপ্লাই কৰিছে 223গৰাকী প্ৰাৰ্থীয়ে। ধেমাজিত 159টা পদ আছিল LPৰ, এপ্লাই কৰিছে 380গৰাকী প্ৰাৰ্থীয়ে। ধেমাজিত UPৰ পদ আছিল 95টা, এপ্লাই কৰিছে 237গৰাকী প্ৰাৰ্থীয়ে। ধুবুৰী জিলালৈ যদি চাওঁ, 364টা LP পদৰ বিপৰীতে এপ্লাই হৈছে 1547গৰাকী প্ৰাৰ্থীৰ দ্বাৰা। 200টা UPৰ পদ এপ্লাই হৈছে 468। ডিব্ৰুগড় 158টা LP পদৰ বিপৰীতে এপ্লিকেশ্যনৰ সংখ্যা 515। 87টা UP পদৰ বিপৰীতে এপ্লিকেশ্যন 497। গোৱালপাৰা 122টা LP পদ আছিল, এপ্লাই হৈছে 679। 50টা UP পদৰ বিপৰীতে এপ্লাই হৈছে 81টা। গোলাঘাট 259 LP পদ, এপ্লাই হৈছে 1001টা। 159টা UP পদ এপ্লাই হৈছে 1021টা। হাইলাকান্দিৰ 322টা LP পদ এপ্লাই কৰিছে 620গৰাকী প্ৰাৰ্থীয়ে। 507টা UP পদ এপ্লাই কৰিছে 362গৰাকী প্ৰাৰ্থীয়ে। যোৰহাটৰ 233টা LP পদ এপ্লাই কৰিছে 502গৰাকী প্ৰাৰ্থীয়ে। 284টা UP পদৰ বিপৰীতে এপ্লাই কৰিছে 621গৰাকী প্ৰাৰ্থীয়ে। কামৰূপ মেট্ৰত 59টা পদ আছিল LPৰ, এপ্লাই কৰিছে 247গৰাকী প্ৰাৰ্থীয়ে। 14টা পদ আছিল UPৰ, এপ্লাই কৰিছে 105গৰাকী প্ৰাৰ্থীয়ে। কামৰূপ ৰুৰেলত 145টা পদৰ বিপৰীতে এপ্লাই হৈছে 545গৰাকী প্ৰাৰ্থীৰ দ্বাৰা। আৰু 196টা UP পদৰ বিপৰীতে এপ্লাই কৰিছে 434জনে। কৰিমগঞ্জ LPৰ পদ 508 এপ্লাই কৰিছে 1274গৰাকীয়ে। 320টা UPৰ পদ এপ্লাই কৰিছে 272গৰাকী প্ৰাৰ্থীয়ে। লখিমপুৰ 161 এপ্লাই কৰা প্ৰাৰ্থীৰ সংখ্যা 447 LPত, আৰু UPত 176 ভেকেঞ্চি, এপ্লাই কৰা প্ৰাৰ্থীৰ সংখ্যা 1059। মৰিগাঁও 300 LPৰ ভেকেঞ্চি, এপ্লাই কৰিছে 1695গৰাকী প্ৰাৰ্থীয়ে। UPৰ 149টা পদৰ বিপৰীতে এপ্লাই কৰিছে 933গৰাকী প্ৰাৰ্থীয়ে। নগাঁৱত আটাইতকৈ বেছি সংখ্যক প্ৰাৰ্থীৰ সংখ্যা আমি দেখিবলৈ পাইছোঁ, 557টা LP পদৰ বিপৰীতে এপ্লাই কৰিছে 4760গৰাকী প্ৰাৰ্থীয়ে। একেদৰে UPতো 309টা পদৰ বিপৰীতে এপ্লাই কৰিছে 3828গৰাকী প্ৰাৰ্থীয়ে। নলবাৰীত 44টা পদৰ বিপৰীতে এপ্লাই হৈছে 178 LPৰ ক্ষেত্ৰত। UPৰ 113টা পদৰ বিপৰীতে 432টা এপ্লিকেশ্যন। শিৱসাগৰ জিলাৰ 145টা পদৰ বিপৰীতে 509গৰাকী প্ৰাৰ্থীয়ে এপ্লাই কৰিছে। 119টা UP পদৰ বিপৰীতে 281গৰাকী প্ৰাৰ্থীয়ে এপ্লাই কৰিছে। শোণিতপুৰত 481টা পদৰ বিপৰীতে এপ্লিকেশ্যন পৰিছে 2432।
আৰু ইউপিৰ 140টা পদৰ বিপৰীতে 781, তিনিচুকীয়াৰ 261টা পদৰ বিপৰীতে 1427 আৰু 129টা ইউপি পদৰ বিপৰীতে 745। এতিয়া আপোনালোকে নিশ্চয় মন কৰিছে ইউপিৰ ক্ষেত্ৰত কিন্তু ভেকেঞ্চিৰ একেলগে গোটেইখিনি ৰখা হৈছে আৰু কেণ্ডিডেট এপ্লাই কৰা কেণ্ডিডেটৰ সংখ্যাও একেলগে ৰখা হৈছে, সেইবাবে অলপ কনফিউজন হ'ব পাৰে। কিন্তু এল পিৰ ক্ষেত্ৰত তেনে হোৱা নাই, কাৰণ এল পিত কোনো কেটাগৰী নাথাকে। ইউ পিত এছিষ্টেণ্ট টিচাৰ, ছায়েন্স টিচাৰ, হিন্দী টিচাৰ এনেদৰে বহু বেলেগ বেলেগ কেটাগৰী আছিল, সেইবাবে ইউ পিৰ ক্ষেত্ৰত কথাটো অলপ বেলেগ হ'ব। কিন্তু এল পিৰ ক্ষেত্ৰত তেনে নহয়। এল পিৰ ক্ষেত্ৰত টোটেল 5,515টা পদৰ বিপৰীতে এপ্লিকেশ্যন 24,202টা আৰু 4,120টা ইউ পি পদৰ বিপৰীতে এপ্লিকেশ্যন 15,934। সৰ্বমুঠ 9,635টা পদ আছিল আৰু এপ্লাই কৰিছে 40,136গৰাকী প্ৰাৰ্থীয়ে। চ' এইখিনি শেহতীয়া কথা আমি আলোচনা কৰিলোঁ ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিৰ বিপৰীতে এপ্লাই কৰা প্ৰাৰ্থীৰ সংখ্যা কিমান। আৰু আপোনালোকে অফিচিয়েল ৱেবছাইট ভিজিট কৰি থাকিব, ডিষ্ট্ৰিক্ট ৱাইজ শ্বিডিউল আপলোড হৈ আছে পৰ্যায়ক্ৰমে। আমাৰ চেনেলৰ সৈতে সংযুক্ত হৈ থাকিব লেটেষ্ট আপডেটৰ বাবে। ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, বেল আইকন প্ৰেছ কৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।